অনুমোদন, লাভলীনা বৰগোহাঁইৰ নাম, লাভলীনাৰ প্ৰশিক্ষক সন্ধ্যা গুৰুঙৰ নামো দ্ৰোণাচাৰ্য বঁটাৰ বাবে অনুমোদন। অলিম্পিকৰ স্বৰ্ণজয় এথলিট নীৰজ চোপ্ৰাৰ নামো ধ্যানচন্দ খেল ৰত্ন বঁটাৰ বাবে অনুমোদন কৰা হৈছে। ৰূপৰ পদক বিজয়ী ৰবি দহিয়াৰ নামো অনুমোদন। লাভলীনাই 2020 চনত লাভ কৰিছে অৰ্জুন বঁটা। জুৰিৰ অনুমোদনৰ পিছত নামসমূহ শীঘ্ৰে ঘোষণা কৰিব কেন্দ্ৰীয় চৰকাৰৰ ক্ৰীড়া মন্ত্ৰণালয়ে। ইন্ধনজাত সামগ্ৰীৰ পৰা শাক পাচলিলৈকে বজাৰত জুইছে দাম। ধেমাজিৰ বজাৰসমূহতো অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য নিয়ন্ত্ৰণহীন হৈ পৰিছে আৰু নিৰ্বিকাৰ হৈ পৰিছে যোগান বিভাগ। বজাৰলৈ গৈ খুব সুজাৰিছে এতিয়া গ্ৰাহকে, কিন্তু ইমানৰ পিছতো মূল্যবৃদ্ধি ৰোধ কৰিবলৈ সক্ষম হোৱা নাই চৰকাৰ তথা যোগান বিভাগ। এই সন্দৰ্ভত আমি আগবঢ়াইছো মন বিকাশ বৰগোহাঁইৰ বিশেষ প্ৰতিবেদন। ৰাজ্যত হুৰাহেৰে বাঢ়িছে বিভিন্ন সামগ্ৰীৰ দাম আৰু সমান্তৰালভাৱে বৃদ্ধি পাইছে শাক পাচলিৰ মূল্য বৃদ্ধি হৈছে। আৰু এই মুহূৰ্তত আমি উপস্থিত আছোঁ ধেমাজি সদৰৰ নলনী পামৰ এখন দৈনিক বজাৰত, আৰু দৈনিক বজাৰখনত আমি দৃশ্য দেখুৱাব খুজিছোঁ। আৰু যিহেতু ৰাজ্যত যিধৰণে আচলতে মূল্য বৃদ্ধি হৈছে, এই ক্ষেত্ৰত কিন্তু সাধাৰণ খাতি খোৱা যিসকল লোক, সেই লোকসকলে যথেষ্ট প্ৰভাৱিত হৈছে। আৰু মই কেমেৰা সহযোগে এটা দৃশ্য দেখুৱাইছে যে ধেমাজি সদৰৰ নলনী পাম এই দৈনিক বজাৰৰ দৃশ্য, যিহেতু পুৱা গধূলি যিখন দৈনিক বজাৰত যথেষ্ট গ্ৰাহকৰ ভিৰ হয়, আৰু এই গ্ৰাহকৰ ভিৰ হোৱাৰ এই বজাৰখনত যিধৰণে আচলতে ইয়াতে যিসমূহ সামগ্ৰী আহে বিভিন্ন স্থানৰ পৰা আহে, অকল ধেমাজি থলুৱা উৎপাদিত সামগ্ৰীয়ে নহয়, বিভিন্ন স্থানৰ পৰা খাৰুপেটীয়াৰ পৰা বৰপেটাৰ পৰা পৰ্যন্ত আজি গৈ বিভিন্ন শাক পাচলি ইয়ালৈ আহে, আৰু শাক পাচলিসমূহ বিভিন্ন দামৰ যিহেতু তাৰতম্য ঘটিছে। আৰু এই যোৱাকেইটা দিনত যদি চোৱা যায় যিসমূহ আচলতে শাক পাচলি ইয়াতে ধেমাজি থলুৱা শাক পাচলি উৎপাদিত শাক পাচলি আচলতে বজাৰ চাহিদা পূৰণ কৰিব নোৱাৰে, আৰু তেনে মুহূৰ্তত কিন্তু বাহিৰৰ পৰা শাক পাচলি আমদানিকৃত হ'বলগীয়া হয়, তাৰ যাৰ ফলশ্ৰুতিত কিন্তু গ্ৰাহকে অধিক দাম আচলতে দিবলৈ বাধ্য হয়। আৰু এই মুহূৰ্তত মই কেমেৰা সহযোগে এটা দৃশ্য দেখুৱাব আছে, আৰু আমি এগৰাকী ব্যৱসায়ী ওচৰলৈ আহিছোঁ, দাদা আপুনি ওচৰলৈ আহিছোঁ, যিহেতু আমি দেখা পাইছোঁ যে ইয়াতে বিলাহী আছে, বেঙেনা আছে, বা কবি ফুলকবি আছে, এইসমূহ দামসমূহ কেনেধৰণৰ কওক? বিলাহী 80 টকা, ফুলকবি 80 টকাই চলিছে এতিয়া বৰ্তমান, বেঙেনা 60 টকা, জলকীয়া পোৱা 30 টকা, 120 টকা চলিছে, পটল 40 টকা, 50 টকা তেনেকৈ হৈছেগৈ, কেৰেলা 20 টকা পোৱা, 80 টকা হৈ আছে, লেচা এইটো 60 টকা কিলো, 15 টকা পোৱা, বন্ধাকবি 40 টকা কিলো হৈছে। অঁ এতিয়া প্ৰায় এইখিনি থলুৱা সামগ্ৰী, ইয়াত চালানী অহা নাই, অকল বিলাহীটো আহিছে নাচিকৰ পৰা, আৰু বেলেগ এইখিনি চব থলুৱা সামগ্ৰী, 80 টকা হয়। বিলাহী যিহেতু সুদূৰ আচলতে নাচিকৰ পৰা বিলাহী আহিছে, আৰু বিলাহীৰ 80 টকা মূল্য, সমান্তৰালকৈ যদি চোৱা যায় পটলৰ 60 টকা মূল্য, 40 টকা বুলি কোৱা হৈছে, আৰু ফুলকবি 80 টকা হৈছে, আৰু বেঙেনা ঠিক 60 টকা বেঙেনা হৈছে। আৰু এনেধৰণৰ দামৰ মাজত আচলতে গ্ৰাহকসকলে খাদ্য সামগ্ৰী ক্ৰয় কৰিবলগীয়া হৈছে, যিহেতু বজাৰত যিধৰণে উৎপাদন আচলতে চাহিদা অনুযায়ী যিধৰণে ইয়াতে উৎপাদন হ'ব লাগিছিলে বিভিন্ন স্থানত, সেই উৎপাদন বৃদ্ধি নোহোৱাৰ বাবে কিন্তু গ্ৰাহকে আচলতে অত্যাধিক হাৰত আচলতে সামগ্ৰীসমূহ ক্ৰয় কৰিবলগীয়া হৈছে। আমি দেখুৱাব খুজিছোঁ যে দাদা, যিহেতু বৰ্তমান বজাৰত যিসমূহ দাম আচলতে শাক পাচলিৰ দাম, সেই শাক পাচলিৰ দামৰ বাবে কেনেধৰণে প্ৰভাৱিত হৈছে পাকঘৰখনটো বহুত হেৰি দাম অভাৰ হৈছে। অঁ তাৰপিছত এতিয়ানো মই ইমান ভালদৰে ক'ব নাজানো বাৰু, কিন্তু সদ্যহতে মানে যেনেকৈ আমাৰ পাব্লিকে জনসাধাৰণৰ বস্তুবিলাক পাব লাগে, সেইটোতকৈ অভাৰ দাম হৈছে মানে। আচলতে সৰ্বসাধাৰণতে আমাৰ ধেমাজিখন হৈছে কৃষি প্ৰধান এখন জিলা, কৃষি প্ৰধান জিলাখন ক'বলৈ যাওঁতে আমাৰ এতিয়া প্ৰাকৃতিক দুৰ্যোগত বহুতখিনি আমাৰ মানে ইয়াত ধ্বংস হোৱাৰ মানে পৰিণতি ঘটিছে, গতিকেলৈ থলুৱা যিখিনি আমাৰ শাক পাচলি সেইখিনি ওলাইছে, যদিও বেপাৰীসকলে যি প্ৰকাৰে খেতি বাতি কৰিব লাগে সেই ব্যৱস্থাটো পোৱা নাই তেখেতলোকে বিশেষভাৱে, আৰু সেই গতিকেলৈ আজি বজাৰত হয়তো দামটো কেতিয়াবা কমিছে কেতিয়াবা বাঢ়িছে, গতিকেলৈ তাৰ কোনো সীমিত দাম আজি তাৰিখলৈকে নাই, কিন্তু যিখিনি গোটা সামগ্ৰী আমি বাহিৰৰ পৰা আনিবলগীয়া হৈছে, অলপ আগতে আমি এতিয়া এজনক সুধিছোঁ নাচিকৰ পৰা বিলাহী আহিছে, আলু আহিছে ক'ৰবাৰ পাঞ্জাৱৰ পৰা, এনেকুৱা কিছুমান বাহিৰা কিছুমান শাক পাচলি ইয়াত আমি মানে আমদানি কৰিব। সমাগত পোহৰৰ উৎসৱ দীপাৱলী, ব্যস্ততাৰ অন্ত নাই মৃৎশিল্পীসকলৰ, যিহেতু দীপাৱলী সন্ধিয়া সকলোৰে পদূলি পোহৰ কৰিব মাটিৰ চাকিৰ পোহৰেৰে। যোৰহাটৰ নতুন মাজুলী তথা ইন্দিৰা আদৰ্শ গাঁৱৰ প্ৰত্যেকৰ ঘৰে ঘৰে সকলো ব্যস্ত মাটি চাকি তৈয়াৰ কৰাত। এই গাঁওখনত মাটিৰ সামগ্ৰী তৈয়াৰ কৰাটো এক পৰম্পৰা। দীপাৱলী আহিলে মৃৎশিল্পীৰ জীৱনত জীৱিকাৰ সপোন ৰচা গাঁওখনৰ সকলোৰে মুখত হাঁহি বিৰিঙি উঠে। এইকেইটা দিনত মাটি চাকি বিচাৰি গাঁওখনত গ্ৰাহকে কৰে ভিৰ। গ্ৰাহকৰ চাহিদা অনুসৰি পুৰুষ মহিলাসকলে বিভিন্ন আকৃতিৰ মাটি চাকি তৈয়াৰ কৰি যোগান ধৰে। মই আছো যোৰহাটৰ
এখন কুমার গাঁও উপস্থিত আছো যখন আসলে ইন্দিরা আদর্শ গাঁও যখন গাঁও মাজুলী শালমরার পৰা ইয়াতে সরকারে প্রতিষ্ঠা করেছিল স্থাপন করেছিল সেই গাঁওখনের প্রত্যেকটি পরিয়ালতেই এইকেদিন অনেক ব্যস্ততা দেখিবলৈ পোৱা গৈছে কেৱলমাত্র মাটি চাকিক লৈ ব্যস্ততা দেখিবলৈ পোৱা গৈছে যেহেতু গাঁওখনলৈ বিভিন্ন প্রান্তৰ পৰা যে মাটি চাকি বিচাৰি বিভিন্ন জন আহে মোৰ লগত এগৰাকী বাইদেউ আছে মই অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ কেনেকুৱা যিহেতু আৰু দুটা দিন বাকী আছে এইকেদিন অত্যন্ত ব্যস্ত হয় হয় এইকেদিন ব্যস্ত হৈ আছো কেৱল দেৱালী আহিছে যে দেৱালীৰ কাৰণে এটা চাকি বনাই বেচিব লাগিব এতিয়া আমি কাতি বিহুত অলপ বেচিলো মানে প্রত্যেকৰ ঘৰে ঘৰে মাটি চাকি তৈয়াৰ হয় প্রত্যেকৰ ঘৰতে হয় প্রত্যেকৰ ঘৰতে বনাই আছে এতিয়া হয় তে বনাবলৈ বেচিব লাগিব নহয় কাতি বিহুত লাগিব দীপাৱলী আহিলে ভাল লাগে দীপাৱলী আহিলে ভাল লাগে কাৰণ আমি চাকিটো বেচিব পাৰোঁ আৰু ইয়াৰ লগে লগে সময় হৈছে আমি ডেট নাপাবি।